ছাত্ৰ-ছাত্ৰীসকল আজি আহিছোঁ যুঁজ গল্পটোৰ চতুৰ্থ অংশলৈ। এইবোৰ বহুত দাম, অনাৰো ৰিক্স আছে, পুলিচৰ জামালা আছে, এতিয়াৰ পৰা পইচা দিবা, বস্তু ল'বা। প্ৰথমতে দোকানীজনে তাক মৰমতে দুটা এটা চিগেট খুৱাই ল'লে আৰু তাৰ পাছৰ পৰা তাক পইচা খুজিবলৈ ল'লে। তাক কিছুমান কথা কৈছিল, যেনে এইবোৰ বহুত দাম, অনাৰো ৰিক্স আছে, পুলিচৰ জামলা আছে, এতিয়াৰ পৰা পইচা দিব লাগিব বুলি তাক কৈছিল। এদিন মাকে গা ধুবলৈ বাথৰুমত সোমাওঁতে সি চুৰ কৰিছিল মাকে খুলি থোৱা খাৰুযোৰ। উপায় নাপায় ইতিমধ্যে সি নিচাসক্ত হৈ পৰিছিল। সেই নিচাসক্ত হৈ পৰাৰ কাৰণে এদিন সি কি কৰিলে, মাকে গা ধুবলৈ যাওঁতে খুলি থৈ যোৱা খাৰুযোৰ সি চুৰ কৰি লৈ গ'ল। যি সময়ত সি সোণৰ খাৰুযোৰ পাণ দোকানীজনৰ হাতত তুলি দিছিল, সেই সময়তে পুলিচে সিহঁতৰ ঘৰৰ কাম কৰা ছোৱালীজনীক বান্ধি নি লকআপত ভৰাইছিল। বিনা দোষত ঘৰত কাম কৰা সেই ছোৱালীজনী মানে পুলিচে দোষী সাব্যস্ত কৰিছিল ছোৱালীজনীয়ে খাৰুযোৰ চুৰ কৰিছে বুলি। অন্তদণ্ড হৈছিল তাৰ। সি ভিতৰে ভিতৰে সি আঘাত পাইছিল। ভাল বেয়া ভুল শুদ্ধ কাম কৰা ছোৱালীজনীৰ কৰুণ মুখখন আৰু নিচাৰ প্ৰতি তীব্ৰ আসক্তি, এই সকলোবোৰ টনা আজোৰাৰ মাজে এটা বিনিদ্য ৰাতি তাৰ পাৰ কৰি এসময়ত সি অনুভৱ কৰিছিল তাৰ ভিতৰৰ মানুহটোৰ ইতিমধ্যে মৃত্যু হৈছে। সি ভুল শুদ্ধ কাম কৰা ভাল বেয়া ভুল শুদ্ধ কাম কৰা সেই ছোৱালীজনীৰ কৰুণ মুখখনৰ কথা ভাবিছিল আৰু নিচাৰ প্ৰতি তাৰ আসক্তি, দুয়োটা কথা সি ভাবি ভাবি ৰাতিটো সি পাৰ কৰিলে আৰু এই এসময়ত সি অনুভৱ কৰিছিল তাৰ ভিতৰৰ মানুহটো ইতিমধ্যে মৃত্যু হৈ গৈছে, ইতিমধ্যে তাৰ ভিতৰখন মৰি গৈছে। আজিকালি সেইবোৰ সি একো নাভাবে, সেইবিলাক সি একো ভবা চিন্তা কৰিব পৰা তাৰ শক্তি নোহোৱা হৈ গৈছিল। মাকে দিয়া হাত খৰচ, মাকে অসাৱধানতাৰে অ'ত ত'ত ৰখা টকাবোৰ সকলোবোৰ সি তুলি দিয়ে দোকানীজনৰ হাতত। আজিকালি সেইবোৰ সি একো নাভাবে, মাকে দিয়া হাত খৰচ, মাকে অসাৱধানতে অ'ত ত'ত থোৱা টকা পইচা সকলোবোৰ সি চুৰি কৰি লৈ যায় আৰু দোকানীজনক দিয়েগৈ। মাজে মাজে সি খুচৰিব লগা হৈছে সহপাঠীসকলৰ বেগবোৰ। সেইকাৰণে তেনেকুৱা এটা আসক্তিৰ কাৰণেই সি লগৰ ল'ৰাবিলাকৰ বেগবিলাকো খুচৰিবলৈ বাধ্য হৈ পৰিছে। আন্ধাৰৰ মাজত খেপিয়াই গাৰুৰ কাষতে ৰখা পেঞ্চিল বক্সটো হাতত তুলি ল'লে সি। এইটো পেঞ্চিল বক্সতে এসময়ত সি বৰ হেঁপাহেৰে দেউতাকে দিয়া চকলেটৰ কাগজবোৰ সাঁচি ৰাখিছিল। বক্সটো খুলি ভিতৰখন চুই চালে সি চিগাৰেট। ইতিমধ্যে তাক দেউতাকে মৰমত দিয়া চকলেটবিলাকৰ কাগজবিলাক সযতনেৰে ৰখা সেই পেঞ্চিল বক্সটোত এতিয়া সি ৰাখিবলৈ লৈছে চিগাৰেটৰ টুকুৰা, গুৰি, টেবলেট সকলোবোৰ প্ৰায় শেষ হৈ গ'ল। বহুদিন সি পাণ দোকানখনলৈ যোৱা নাই, স্কুললৈ সদ্যহতে যোৱাৰ কথা ভাবিব পৰা নাই। কাইলৈ পাণ দোকানখনলৈ এবাৰ। বক্সটো খুলি ভিতৰখন চুই চালে সি চিগাৰেট, গুৰি, টেবলেট সকলোবোৰ প্ৰায় শেষ হৈ গ'ল। বহুদিন সি পাণ দোকানখনলৈ নোযোৱাকৈ আছিল আৰু স্কুললৈ সদ্যহতে সি যোৱাৰ কথা ভবা নাই। কাইলৈ সি পাণ দোকানখনলৈ এবাৰ যাব, এই কথাটো সি মনতে গুণাগথা কৰি আছিল। তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ। ইতিমধ্যে তাৰ বন্ধুৱে কৈ যোৱা সেই কথাষাৰ সি পাহৰিব পৰা নাছিল। তাৰ মনত পৰিছে তাৰ সেই বন্ধু নিৰ্মলে কৈ গৈছিল যে তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ। আন্ধাৰৰ বুকুৰ তলিৰ পৰা হঠাৎ যেন ওপৰলৈ উঠি আহিব খোজে নিৰ্মলৰ মাতষাৰ। সিদ্ধাৰ্থই বিচনাত শোৱাৰ পৰাই দেখিলে আন্ধাৰ কোঠাটোৰ ভিতৰত এটা কণমানি জোনাকি পৰুৱা দেখিছে। আন্ধাৰ হৈ আহিল আৰু বিচনাত সি যেতিয়া পৰিলে তেতিয়াৰ পৰা সেই আন্ধাৰ কোঠাটোত এটা জোনাকি পৰুৱা সি দেখিবলৈ পাইছিল। হয়তো সিদ্ধাৰ্থ নজনাকৈ খোলা আছিল কোনোবা এখন খিৰিকী এখন ৰুমটোৰ কোনোবা এখন খিৰিকী খোলা আছিল আৰু সেই খিৰিকীখনেদি হয়তো জোনাকী পৰুৱাটো সোমাই আহিছে।
হয়তো সেইফালেদিয়ে জোনাকি পৰুৱাটো সোমাই যেনি তেনি উৰি অ'ত ত'ত পোহৰাই ডাঠ আন্ধাৰৰ মাজত গঢ়িব লাগিছে তাৰ দুটাকৈ পোহৰৰ অজস্ৰ বিন্দু। সিদ্ধাৰ্থৰ ঘৰটো কোনেও চিনি নাপায়। আজিলৈ কোনেও তাৰ ঘৰলৈ যোৱাও নাই। যাবলৈ বিচাৰিলে সিদ্ধাৰ্থই দিবও নোখোজে। সিদ্ধাৰ্থৰ ঘৰলৈ যদি কোনোবা যাব খোজে তেতিয়াহ'লে তাৰ ঘৰলৈ কাকো নিনিছিল আৰু ঘৰটো চিনাকি কৰি দিয়া নাছিল। বাধ্য হৈ নিৰ্মলে স্কুল ছুটিৰ পিছত পাণ দোকানখনলৈ বাট পোনালে। উপায় নাপায় বাধ্যত পৰি নিৰ্মল সেই পাণ দোকানখনৰ ফালে গ'ল। নিৰ্মলক দেখিয়ে দোকানীজনৰ মুখৰ ৰং সলনি হৈ গ'ল। যেতিয়া দোকানীজনে নিৰ্মলক দেখিলে, সিদ্ধাৰ্থৰ বন্ধু নিৰ্মলক দেখিলে, তেতিয়া দোকানীজনৰ মুখখনৰ ৰংটো সলনি হৈ গৈছিল। দোকানখনৰ সন্মুখত বাইকত বহি থকা ল'ৰা দুজনেও যেন তাৰ সন্দেহৰ দৃষ্টিয়ে চাবলৈ ধৰিলে। দোকানখনৰ সন্মুখত দুজন বেলেগ ল'ৰা বাইকত বহি আছে আৰু সেই বহি থকা ল'ৰা দুজনেও যেন তাক সন্দেহৰ নিৰ্মলক সন্দেহৰ চকুৰে চাবলৈ ধৰিলে। সিদ্ধাৰ্থ আহিছিল নেকি? অস্বস্তিৰ মাজেৰে নিৰ্মলে দোকানীজনক সুধিছিল। সিদ্ধাৰ্থ আহিছিল নেকি? দোকানীজনে উত্তৰ দিছিল, নাই অহা, আজি কেইবাদিনো অহা নাই বুলি ক'লে। চেপি ৰখাৰ পিছতো দোকানীজনৰ মুখৰ শব্দবোৰ খোপ মিহলি হৈ ওলাল। নিৰ্মলে তাৰ পৰা আহিবলৈ লওঁতে দোকানীজনে তাক আকৌ ক'লে, নাই অহা, আজি কেইবাদিনো অহা নাই বুলি দোকানীজনে ক'লে। চেপি ৰখাৰ পিছতো দোকানীজনৰ মুখৰ শব্দবোৰ খোপ মিহলি হৈ ওলাল। নিৰ্মলে তাৰ পৰা আহিবলৈ লওঁতে দোকানীজনে তাক আকৌ ক'লে, শুন, কাম নাথাকিলে ইয়ালৈ আহি বিৰক্ত নকৰিবি বুলি ক'লে। নিৰ্মলক দোকানীজনে ক'লে যে তোৰ যদি কাম নাথাকে তেতিয়াহ'লে তই ইয়াত আমনি কৰিবলৈ নাহিবি বুলি কৈছিল দোকানীজনে। কথাষাৰ সতৰ্কবাণীৰ দৰে হ'ল, যেন তাক সতৰ্ক কৰিহে দিছে তেনেকুৱা নিচিনাৰ দৰে শুনা গ'ল। নিৰ্মল গুচি আহিল। নিৰ্মলে কথাষাৰ শুনিলে যদিও তাত ৰৈ নাথাকিল, নিৰ্মল গুচি আহিল। খোজকাঢ়ি স্কুলৰ গেটটো পাৰ হোৱাৰ পিছতে আচম্বিতে ঘটি গ'ল ঘটনাটো। নিৰ্মল গুচি আহিল দোকানখনৰ পৰা আৰু খোজকাঢ়ি স্কুলৰ গেটটো পাৰ হোৱাৰ পিছতে হঠাতে এটা ঘটনা ঘটিছিল। নিৰ্মলৰ গাৰ কাষে পাওঁতেই বাইক এখনৰ গতি কমিল আৰু বাইকৰ পিছফালে বহি অহা ল'ৰাজনে পচন্দ জোৰে তাৰ মুখৰ ফালে লক্ষ্য কৰি ঘোঁচা এটা মাৰি দিলে। নিৰ্মল স্কুলৰ পৰা আহি থাকোঁতে সিহঁতৰ গাৰ কাষেদি এখন বাইক পাৰ হৈ গৈছিল আৰু বাইকখনৰ গতিটো কমাই দিছিল। কমাই পেলাই ইতিমধ্যে বাইকখনৰ পিছত বহি অহা ল'ৰাজনে নিৰ্মলৰ মুখত এটা ঘোঁচা সোধাইছিল। নিৰ্মলে কিবা এটা কৰাৰ আগতেই গতি বহাই বাইকখন মুহূৰ্ততে আঁতৰি গৈ সন্মুখৰ কেঁকুৰিটোত অদৃশ্য হৈ গ'ল। নিৰ্মলে একো কৰিবলৈ নাপালে আৰু নিৰ্মলে কিবা এটা কৰাৰ আগমুহূৰ্ততে বাইকখন স্পীডত গুচি গ'ল আৰু গৈ পেলাই সন্মুখত থকা কেঁকুৰিটোত টাৰ্ণিংটোত অদৃশ্য হৈ গ'ল, দেখা পোৱা নগ'ল, নেদেখা হৈ গ'ল। নিৰ্মলক নাক ভাগি তেজৰ সোঁত এটা বৈ আহিল। প্ৰচণ্ড যন্ত্ৰণাত পথৰ দাঁতিত মুখ ঢাকি নিৰ্মল বহি পৰিল। উপায় নাপায় নিৰ্মলে মুখখন ঢাকি পথৰ দাঁতিত বহি পৰিল। ৰাস্তাৰ সিপাৰৰ পৰা চিটিবাছৰ পৰা নামিয়ে ঘটনাটো দেখিলে সিদ্ধাৰ্থই। ইতিমধ্যে সিদ্ধাৰ্থ চিটিবাছৰ পৰা নামি আহি ৰাস্তাটোৰ সিপাৰে বহি থকা নিৰ্মলক দেখিবলৈ পালে। দৌৰি সি নিৰ্মলৰ ওচৰ পালে। কোনে মাৰিলে তোক? সিদ্ধাৰ্থই নিৰ্মলক প্ৰশ্ন কৰিছিল। তোক কোনে মাৰিলে? পাণ দোকানখনলৈ গৈছিলোঁ, তাৰ পৰা আহোঁতে হয়তো দোকানখনৰ সন্মুখত বাইকত বহি থকা ল'ৰা দুজনে সেই দোকানীজন ভাল নহয় বুজিছ, একে উশাহতে কৈ উঠে নিৰ্মলে। নিৰ্মলে একে উশাহতে কথাষাৰ সিদ্ধাৰ্থক কৈছিল যে মই পাণ দোকানখনলৈ গৈছিলোঁ আৰু পাণ দোকানখনৰ কাষতে দুজন ল'ৰা লৈ আছিল আৰু সেই ল'ৰা দুজনেই হয়তো মোক মাৰিছে। তাৰপিছতে আৰু সেই দোকানীজন ভাল নহয়, সেই কথাখিনি একেটা উশাহতে সিদ্ধাৰ্থক কৈছিল। কিয় গৈছিলি দোকানখনলৈ? সিদ্ধাৰ্থই নিৰ্মলক প্ৰশ্ন কৈছিল, তই দোকানখনলৈ কিয় গৈছিলি? প্ৰচণ্ড খঙত যেন কঁপি উঠিছে সিদ্ধাৰ্থ। সিদ্ধাৰ্থ খঙত কঁপি উঠিছে। তোক বিচাৰি গৈছিলোঁ। আৰু নিৰ্মলে উত্তৰ দিছিল, তোক বিচাৰি গৈছিলোঁ, নাযাবি তালৈ। সিদ্ধাৰ্থই কৈছিল, তালৈ নাযাবি, কেতিয়াও নাযাবি, তই যাৱ বাবেহে যাব লগা হ'ল। আৰু নিৰ্মলেও তাক উত্তৰ দিছিল,
সিদ্ধাৰ্থক কৈছিল যে তই যাৱ কাৰণেহে মই তালৈ যাব লগা হ'ল। সিদ্ধাৰ্থ নিৰুত্তৰ হৈ পৰিল। সিদ্ধাৰ্থই কোনো উত্তৰ দিব নোৱাৰা হ'ল। ক'বৰ বাবে কেইটামান শব্দ বিচাৰি যেন সি যেন হাইৰাণ হৈ পৰিল। সিদ্ধাৰ্থ নিৰুত্তৰ হৈ পৰিল। সিদ্ধাৰ্থই কোনো উত্তৰ দিব নোৱাৰা হ'ল। ক'বৰ বাবে কেইটামান শব্দ বিচাৰি সি যেন হাইৰাণ হৈ পৰিল। তীব্ৰ যন্ত্ৰণাৰ মাজেৰে উচ্চাৰিত কেইটামান শব্দ সিদ্ধাৰ্থৰ কাণত পৰিল। তীব্ৰ যন্ত্ৰণাৰ মাজেৰে উচ্চাৰিত কেইটামান শব্দ সিদ্ধাৰ্থৰ কাণত পৰিল। তই মোক বিচাৰি আহিছিলিনে পাণ দোকানখনলৈহে আহিছিলি। সিদ্ধাৰ্থই নিৰ্মলক কৈছিল যে তই মোক বিচাৰি আহিছিলিনে নে প্ৰকৃততে তই পাণ দোকানখনলৈহে আহিছিলে। সিদ্ধাৰ্থই দেখিলে মুখৰ পৰা হাত দুখন আঁতৰাই নিৰ্মলে উত্তৰৰ আশাৰে তাৰ মুখলৈ চাই ৰৈছে। তাৰ নাকটো ফুলি প্ৰকাণ্ড হৈ উঠিছে। নাকেৰে তেজ তেতিয়াও বৈ আছে। এতিয়া সিদ্ধাৰ্থ নিৰুত্তৰ হৈ পৰিল। ক'বৰ বাবে কেইটামান শব্দ সি যেন হাইৰাণ হৈ পৰিছিল। তীব্ৰ যন্ত্ৰণাৰ মাজে উচ্চাৰিত কেইটামান শব্দ সিদ্ধাৰ্থৰ কাণত পৰিল। সিদ্ধাৰ্থক নিৰ্মলে কোৱা কেইটামান শব্দ সিদ্ধাৰ্থৰ কাণত পৰিছিল। তই মোক বিচাৰি আহিছিলনে পাণ দোকানখনলৈহে আহিছিলি। নিৰ্মলে সিদ্ধাৰ্থক কৈছিল তই মোক বিচাৰি আহিছিলনে পাণ দোকানখনলৈ তই আহিছিলি। সিদ্ধাৰ্থই দেখিলে মুখৰ পৰা হাত দুখন আঁতৰাই নিৰ্মলে উত্তৰৰ আশাৰে সিদ্ধাৰ্থই কি কয় সেই উত্তৰৰ আশাৰে তাৰ মুখলৈ চাই ৰৈছে। নিৰ্মলে চাই ৰৈছে। তাৰ নাকটো ফুলি উঠিছে, পচন্দ প্ৰকাণ্ড হৈ উঠিছে। নাকেৰে তাৰ তেতিয়াও তেজ বৈ আছে। তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ। সেই একেটা প্ৰশ্নই যে তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ। সেয়াই নিৰ্মলে আকৌ ক'লে। নিৰ্মলে সিদ্ধাৰ্থক আকৌ কৈছিল তোৰ কি হৈছে মোক ক'বই লাগিব। সিদ্ধাৰ্থই মন কৰিলে তেজেৰে ৰাঙলী হৈ পৰিছে নিৰ্মলৰ দুহাত, যন্ত্ৰণাত কঁপি আছে ল'ৰাটো। আজি বহুদিনৰ মূৰত সিদ্ধাৰ্থ পঢ়া মেজত বহিছে, কিন্তু পঢ়াত সি একেবাৰে মন বহুৱাব পৰা নাই। বহুদিনৰ মূৰত সিদ্ধাৰ্থ পঢ়া টেবুলত বহিল, কিন্তু পঢ়াত হ'লে তাৰ মন বহা নাই। মাথো খালী হৈ যোৱা পেঞ্চিল বক্সটো লিৰিকি বিদাৰি খোলা খিৰিকীখনেৰে বাহিৰলৈ চাই ৰৈছে। সেই ঠাইখিনি পিটনি বোকাৰে ভৰা। বাহিৰৰ যিটো পৰিৱেশ পিটনি বোকাৰে ভৰা, সেই ঠাইখিনিলে সি চাই আছে। সোনকালে হয়তো তাত গজি উঠিব এটা ফ্লেট সি ভাবি আছে। এই দ ঠাই এই পিটনিবিলাকতে এদিন এটা ফ্লেট গঢ়ি উঠিব। পিটনিৰ কচনিৰ ওপৰে হাজাৰ বিজাৰ জোনাকী পৰুৱা উৰিছে, জ্বলিছে, নুমাইছে। সেই পিটনিবিলাকৰ মাজতে বিভিন্ন ধৰণৰ অট্টালিকাৰ সৃষ্টি হৈছে। এনেকুৱা সৰু সৰু দৃশ্যবোৰ কিমান দিন যে সি মন দি চোৱা নাই। সেইবিলাক সেই পিটনিৰ কচুৱানীৰ ওপৰেদি হাজাৰ বিজাৰ জোনাকী পৰুৱা উৰিছে, জ্বলিছে, নুমাইছে, সেই সকলোবিলাক সি প্ৰত্যক্ষ কৰিছিল। আৰু সেই পিটনিবিলাকৰ ঠাইতে এতিয়া ফ্লেট গঢ়ি উঠিব, সেই কথাবিলাক সি ভাবি আছে। এনেকুৱা সৰু সৰু দৃশ্যবোৰ কিমান দিন যেন সি মন দি চোৱা নাই। শূন্য পেঞ্চিল বক্সটোলৈ এবাৰ চালে সি লগে লগে তাৰ নিৰ্মলৰ কথা মনত পৰিল। কি দৰকাৰ তাৰ তাক বিচাৰি পাণ দোকানখনলৈ যোৱাৰ? কি দৰকাৰ তাৰ কথাবোৰ জনাৰ? কি কাৰণে মোৰ কথাবিলাক সি জানিবলৈ বিচাৰিছে? দোকানীজনৰ ওচৰলৈ কি কাৰণে গৈছিলে, কি কাৰণে কথাবিলাক জানিবলৈ গৈছিল, কি লাভ হ'ব তাৰ? এইবিলাক জানি কি লাভ হ'ব? সিদ্ধাৰ্থৰ চকুৰ সন্মুখত নিৰ্মলৰ ৰক্তাক্ত মুখখনৰ ছবি ভাহি উঠিছিল। লাভ লোকচানৰ হিচাপ নিকাচৰ বাহিৰৰ পৃথিৱী এখনো আছে নেকি এইখন পৃথিৱীত? সিদ্ধাৰ্থৰ চকুৰ সন্মুখত নিৰ্মলৰ ৰক্তাক্ত ৰঙা হৈ যোৱা সেই মুখখনৰ ছবি ভাহি উঠিল। লাভ লোকচানৰ হিচাপ নিকাচৰ বাহিৰৰ পৃথিৱী এখনো আছে নেকি এইখন পৃথিৱীত? লাভ কি লোকচান কি এই কথাবিলাক হিচাপ নিকাচ কৰাৰ বাহিৰৰ পৃথিৱী এখন আছে নেকি এই পৃথিৱীত? সি সেই কথাবিলাক ভাবিবলৈ ধৰিলে। সেইখন পৃথিৱীকে বিচাৰি এবাৰ নিৰ্মলৰ ওচৰলৈ যাবলৈ বৰ মন গৈছে। এনেকুৱা এখন লাভ লোকচানৰ পৃথিৱী বিচাৰি সি নিৰ্মলৰ ওচৰলৈ যাবলৈ খুব মন গৈছে তাৰ। বিলম্বিত লয়ত চহৰখনলৈ গধূলি নামিছে। সন্মুখত নৈখন লৈ ছাঁ পোহৰৰ মাজত বহি আছে সিদ্ধাৰ্থ আৰু নিৰ্মল। ধীৰ শান্তগতিত নৈখন বৈ গৈছে। গধূলি সময়, এটা খুব ধুনীয়া পৰিৱেশে বিৰাজ কৰিছে। সন্মুখত এখন নৈ,
সেই নৈখনৰ নৈখন লৈ ছাঁ পোহৰৰ মাজত বহি আছে সিদ্ধাৰ্থ আৰু নিৰ্মল। ধীৰ শান্তগতিত নৈখন বৈ গৈছে, এটা খুব মনোমোহা পৰিৱেশৰ মাজত তেওঁলোক দুয়ো বহি আছে। কিবা অচিন চৰাই এটাই চোঁ মাৰি যেন ঠোঁটেৰে নৈ পানীখিনি চোঁ চোঁকৈ আকৌ ওপৰলৈ উৰি গুচি গৈছে। অচিন চৰাই যিটো চিনি নাপায়, অচিনাকি এটা চৰাই, চিনি নোপোৱা এটা চৰাই চোঁকৈ চোঁ মাৰি যেন ঠোঁটেৰে নৈ পানীখিনি চোঁ নচোঁ কৰি আকৌ ওপৰলৈ উৰি গুচি গৈছে। নাই, সিদ্ধাৰ্থৰ বাবে এইবোৰ এখন অচিনাকি জগত। আনকি বুৰ যাবলৈ ধৰা হেঙুলীয়া ৰঙৰ বেলিটো তাৰ বৰ চিনাকিও নহয়। শান্ত মৃদু স্বৰেৰে সিদ্ধাৰ্থই ক'লে, হয়তো জীৱনটোৱে মোক প্ৰবঞ্চনা কৰিলে, জীৱনটোৱে মোক ঠগিলে। নিৰ্মলে ক'ব খোজা কথাত সোঁতত বাধা দিবলৈ চেষ্টা নকৰিলে। নিৰ্মলে যিখিনি কথা ক'বলৈ যত্ন কৰিছিল সেই কথাৰ যিটো সোঁত, সেই সোঁতত বাধা দিবলৈ চেষ্টা কিন্তু নকৰিলে।